নমস্কাৰ বন্ধু বান্ধৱীসকল আশা কৰোঁ সকলো ভালে আছে মোৰ আন এটি ভিডিঅ' লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো আৰু আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে ক্লাছ 10 অৰ্থাৎ দশম শ্ৰেণীৰ ফাৰ্ষ্ট ফ্লাইট যেটো কিতাপ আছে তাৰ দ্বিতীয় লেসন অৰ্থাৎ নেলসন মেণ্ডেলা তেখেতৰ বিষয়ে অলপ ষ্টাডি কৰিম আৰু এই নেলসন মেণ্ডেলা পাঠটো তেখেতৰ যেটো অটোবায়োগ্ৰাফি এ লং ৱাক টু ফ্ৰীডম তাৰ পৰা লোৱা হৈছে আৰু তেখেতৰ সম্পূৰ্ণ নামটো হৈছে নেলসন ৰলিলালা মেণ্ডেলা তো পাঠটো পঢ়া আগতে তোমালোকে কিছুমান কথা জানিব লাগিব ইয়াত লিখা আছে কি বিফোৰ ইউ ৰিড ইয়াত কি কৈছে যে apartheid is a political system that separates people according to their race তো apartheid এটা এনেকুৱা পলিটিক্যাল সিস্টেম হয় যেটো মানুহৰ বৰ্ণ আদিৰে কি কৰা হয় ভাগ কৰি দিয়া হয় বুলি কৈছে can you say which of the three countries named below had such a political system until very recently এনে ধৰণৰ সিস্টেম তুমি তলত দিয়া তিনটা কান্ট্ৰিৰ ভিতৰত কৰবাত দেখা পাইছানে হেতু হৈছে সাউথ আফ্ৰিকা have you heard of Nelson Mandela তুমি নেলসন মেণ্ডেলাৰ বিষয়ে শুনিছানে Mandela and his African National Congress তেখেতৰ দল এটা নাম হৈছে African National Congress spent a lifetime fighting against the apartheid এই যে apartheid system টো আছিল সাউথ আফ্ৰিকাত আৰু তাৰ বিষয়ে তাৰ বিৰুদ্ধে মানে সংগ্ৰাম কৰিছিল নেলসন মেণ্ডেলাই ঠিক আছে মানে এই apartheid system টো অতৰাবৰ কাৰণে তেখেতে চেষ্টা কৰিছিল Mandela had to spend 30 years prison কিমান বছৰ প্ৰিজন খাটিছিল অৰ্থাৎ জেলত ভৰাই থোৱা আছিল কিমান বছৰ 30 বছৰ Finally a democratic election were held in South Africa in 1994 to democratic eta election হৈছিল 1994 চনত and Mandela became the first black president of new nation আৰু নেলসন মেণ্ডেলাই প্ৰথম black president আছিল সাউথ আফ্ৰিকাৰ হেতু বুলি কোৱা হৈছে In this extract from his autobiography আৰু এই যেটো এক্সট্ৰেক্ট লোৱা হৈছে এটো মানে সংক্ষিপ্ত এটা বৰ্ণনা লোৱা হৈছে এই সংক্ষিপ্ত বৰ্ণনাটো ক'ৰ পৰা লোৱা হৈছে তেখেতৰ অটোবায়োগ্ৰাফি মানে আত্মজীৱনী যি নিজেই লিখে তাক অটোবায়োগ্ৰাফি বুলি কয় ঠিক আছে লং ৱাক টু ফ্ৰীডম আৰু তেখেতৰ আত্মজীৱনীখনৰ নাম হৈছে লং ৱাক টু ফ্ৰীডম মেণ্ডেলা স্পিক এবাউট এ হিষ্টৰিকেল অকেজন আৰু সেই লং ৱাক টু ফ্ৰীডমৰ কি হৈছে এটা হিষ্টৰিকেল অকেজন ঐতিহাসিক এটা ঘটনাৰ বিষয়ে কথা কৈছিল আৰু হেতু হৈছে কি দা ইনগ্ৰেচন মানে হৈছে কি উদ্বোধন ঠিক আছে উদ্বোধনৰ কথা তেখেতে বৰ্ণনা কৰিছে Can you guess what the occasion might be তুমি অনুমান কৰিব পাৰিছানে হে অকেজনটো কি হয় Check your guess with the news item from BBC of 10th May 1994 চনত যেটো বিবিসিৰ যেটো নিউজ আছিল হেতু পঢ়িলে তুমি গম পাবা কৈছে কথাটো ঠিক আছে এইখিনিৰ পৰা আপোনাক শৰ্ট কোৱেশ্চন বনে হেকানে মই অলপ কথাটো কৈ দিছো নেক্সট তাৰ পিছত ইয়াৰ আৰু এটা ব্ৰেকেটত কিছুমান কথা দিয়া আছে হেখিনি আপোনাক পঢ়ি লব Mandela became South Africa's first black president hey নিউজখন হেতু লিখা আছিল so Nelson Mandela has became South Africa's first black president after more than 3 centuries of white rules বগা মানে তাত বগা আৰু কলা মানুহৰ কথা কোৱা হৈছে বগা মানুহসকলে কি কৰিছিল 3 century ধৰি মানে তেওঁলোকৰ ওপৰত শাসন চলিছিল মানে কুলা মানুহৰ ওপৰত so Mr. Mandela's African National Congress party owned 250 of 400 seat in the first democratic election of South Africa's history so South Africa কি হৈছিল এটা ইলেকশন আছিল ডেমোক্ৰেটিক ইলেকশন তাত মুঠতে সিট আছিল 400টা তাৰ ভিতৰত জিকিলে 250 টা হেকানে জয়লাভ কৰিলে আৰু সেই জয়লাভৰ কাৰণে এটা ইনগ্ৰেচন সেৰেমনি তাত পতা হৈছিল মানে উদ্বোধনী অনুষ্ঠান এটা বা উৎসৱ বুলি ক'ব পাৰি দা ইনগ্ৰেচন সেৰেমনি টুক প্লেস ইন দা ইউনিয়ন বিল্ডিং এমপি থিয়েটাৰ তাৰ মানে এমপি থিয়েটাৰ এটা বিল্ডিং আছিল আৰু সেই বিল্ডিংতে কি কৰা হৈছিল এই যেটো ইনগ্ৰেচন যেটো সেৰেমনি আছিল হেতু পতা হৈছিল ইন পেট্ৰোৰিয়াত হেতু অনুষ্ঠিত কৰা হৈছিল অ্যাটেন্ডেড বাই পলিটিশিয়ান মানে ৰাজনৈতিক নেতাসকলে তাত উপস্থিত আছিল এন্ড ডিগনিটাৰিজ সম্মানীয় ব্যক্তিসকল উপস্থিত আছিল ফ্ৰম মোৰ দেন 140 কান্ট্ৰিজ 140 ৰো অধিক দেশৰ পৰা সেই সাউথ আফ্ৰিকাৰ হেডনাখন ইনগ্ৰেচন সেৰেমনিত উপস্থিত হৈছিল বুলি কৈছে
around the world গোটেই বিশ্বৰ পৰা আহিছিলে never never again will this beautiful land experiences the oppression of one by another said Nelson Mandela in his address তেখেতে যেতিয়া সকলোকে এড্ৰেছ কৰি সম্বোধন কৰি যেটা কথা কৈছিলে যে আৰু কেতিয়াও এনে ধৰণৰ কি নহব অপাৰেশন নহব শাসন নহব আমাৰ দেশত যে কুলা সকলৰ ওপৰত বগা সকলৰ জৰিয়তে শাসন চলা হৈছিল হেতু কেতিয়াও আৰু আমি সন্মুখীন নহম বুলি কৈছে তাৰ যেটো পিছৰ যেটো প্ৰেগাব আছে তাত কোৱা হৈছে jubilant sense on the streets of Pretoria followed the ceremony with blacks white and colorists celebrating together তাৰছত কৈছে jubilant মানে হৈছে আপোনাৰ নান্দনিক বা আনন্দৰে পৰিপূৰ্ণ এখন মানে এটা পৰিবেগ বুলি কৈছে আৰু কোট হেতু পেট্ৰিয়া গুটে ৰাস্তাত দেখা পোৱা গৈছে ফলো দি সেৰেমনি আৰু হে সেৰেমনিটো কোনে পালন কৰিছিলে কোলা সকল বগা সকল আৰু সকলো মানে বিভিন্ন বৰ্ণ মানুহে হে সেৰেমনিটো উদযাপন কৰিছিলে বুলি কৈছে একেলগে আৰু কৈছে more than 100,000 South African men আৰু তাত কিমান আছিল আমি ইন্ডিয়ান হেড কোশ্চেন নাম্বাৰ সিস্টেমত কলে তো 1 লাখ হ'ব 1 লাখ মানুহে 1 লাখ মানুহতকৈ অধিক কি কৰিছিলে সাউথ আফ্ৰিকাৰ মেন ওমেন চিলড্ৰেন সকলো একেলগে কি কৰিছিলে আনন্দত কি কৰিছিলে নাচিছিলে মানে গান গাইছিলে আৰু নাচিছিলে বুলি কৈছে ঠিক আছে প্ৰথম যেতিয়া পাঠটো আৰম্ভ কৰা হৈছে তাত কি লিখা আছে এত কৈছে কি 10th মে আৰু হেদিনাখন 10th মে মানে 10 মে তাৰিখৰ কথা কৈছে ডন্ট মানে আছে একেবাৰে ৰাতিপুৱাৰ কথা কৈছে কিন্তু আমি ৰাতিপুৱা বুলি ক'লে আৰম্ভণিও বুজা যাব সো ব্ৰাইট এন্ড ক্লিয়াৰ হেদিনাখনৰ ৰাতিপুৱাটো খুব ধৰণৰ ব্ৰাইট উজ্জ্বল আৰু খুব সফা আছিল বুলি কৈছে for the last few days I had been pleasantly মানে আছে আনন্দৰে ঠিক আছে pleasantly basis মানে হৈছে লিখা আছে to be surrounded closely by মানে মোৰ কাক চাপিছে by dignitaries and world leaders who were coming to pay their respect before the inauguration হোৱাৰ আগতে বিভিন্ন মানে পৃথিৱীৰ বিভিন্ন ডিগনিটাৰী সকল সন্মানীয় ব্যক্তি সকল আৰু নেতা সকলে মোক লগ কৰিবলৈ আহিছিলে আৰু মোক অভিনন্দন দিবলৈ আহিছিলে যেহেতু ইমান 300 বছৰ মানে পাৰ হোৱাৰ পিছতহে কি হৈছে কলা মানুহে কি কৰিছে এতিয়া শাসনভাৰ লব যত নেকি কোনো মানুহকে কি কৰা নহব বৈক্ষমে দৃষ্টিৰে নেচাব সকলোকে সমান দৃষ্টিৰে চাব সেই কাৰণে তেওঁ সন্মান প্ৰদৰ্শন কৰিব কাৰণে আহিছে The inauguration would be the largest gathering ever of international leaders on South African soil. আৰু হেই যেটো inauguration আছিল হে inaugurationটোত ইমানেই মানুহ গুট খাইছিলে যে আগতে তেনে ধৰণৰ মানে পৃথিৱীৰ নেতা সকলে হেই সাউথ আফ্ৰিকাৰ মাটিত আগতে তেনে ধৰণৰ মানুহ গুট খোৱা নাছিলে বুলি কৈছে The ceremonies took place in the lovely sandstone amphitheater formed by the Union Building in Pretoria. So Pretoria থকা যেটো amphitheater আছিল হেতু কিহেৰে বনোৱা হৈছিল sandstoneৰে বনোৱা হৈছিল আৰু তাতে সকলোৱে গুড খাইছিল হে inauguration ceremony টো উদযাপন কৰিবৰ কাৰণে For decades this had been the seat of white supremacy and now it was the seat of rainbow gathering of different colors and nations for the installation of South Africa's first democracy and non-racial government. তো ইয়াত কোৱা হৈছে যে বহু বছৰ ধৰি হে দেশখনত কি চলা হৈছিল বগা সকলৰ সুপ্ৰিমেসি আছিল মানে বগা সকলৰ শাসন আছিল and it was the seat of এতিয়া কিন্তু কি হল ইয়াত সকলোৱে কি হৈছে ৰেইনবো মানে ৰামধেনু যেনেকৈ হাতটা ৰং থাকে তেনে ধৰণে আজি আমাৰ এই অনুষ্ঠানটোত এই এমপি থিয়েটাৰত কি হৈছে বগা সকলে নাই সকলো বগা কোলা যি সকল মানুহ আছে সকলো মানুহে ইয়াত গুড খাইছে কিহৰ কাৰণে আমাৰ যেটো ফাৰ্স্ট ডেমোক্ৰেটিক মানে আছে গণতান্ত্ৰিক যেটো সৰকাৰ গঠন কৰিছো যেটো নেকি নন ৰেচিয়েল হয় বৰ্ণ বৈষম নথকা এটা সৰকাৰ ঠিক আছে হেটোৰ কাৰণে সকলো তাত গুড খাইছে বুলি কৈছে নেক্সট তাৰ পিছত কোৱা হৈছে on dead lovely autumn মানে হৈছে সাধাৰণতে আমি শৰৎকাল যত পাত বেছি নাথাকে এটো সেপ্টেম্বৰ ডিসেম্বৰ বা সেপ্টেম্বৰ বুলি ক'ব লাগিব আমি দে I was accompanied by my daughter Jenani আৰু হেদিনাখন মই মোৰ নিজৰ জিয়েকৰ লগত মই মোৰ মুক জিয়েকে মোক লগ দিছিলে বুলি কৈছে on the podium মানে হৈছে সৰু যেটো মঞ্চ তাত আছিল Mr. D. Clark was the first sworn in as a second deputy president আৰু এই Mr. D. Clark আছিল কোন second deputy president আছিল তাৰ then তাৰ পিছত কোৱা হৈছে
Thabo Mbeki was sworn in as first deputy president. আৰু Thabo Mbeki আছিলে তাৰ প্ৰথম deputy president. When it was my turn, আৰু যেতিয়া পাল আহিলে, I pledged to obey and uphold মানে হৈছে মানি চলা, ঠিক আছে, the constitution, to devote মানে হৈছে উৎসৰ্গা কৰা, myself to the well-being of the republic and its people. আৰু তো এই লাইনটোত কোৱা হ'ল যে যেতিয়া মোৰ পাল আহিলে মই কি কৰিছোঁ, মই নিজকে এই দেশখনৰ সংবিধান ৰক্ষা কৰিবৰ কাৰণে নিজকে উৎসৰ্গা কৰিছোঁ আৰু প্ৰতিজ্ঞাবদ্ধ হৈছোঁ যাতে আমাৰ দেশৰ মানুহৰ সকলোৰে কল্যাণ হয়, সেইটো কথা কৈছে। টু দ্য assembled মানে হৈছে তাত গোট খোৱা, গেষ্ট মানে হৈছে আলহী, এণ্ড ৱাচ দ্য ৱৰ্ল্ড, আৰু আমাক চাই থকা গোটেই বিশ্বকেই কি বুলি কৈছে চোৱা, I said, কৈছে, এইষাৰ কথা কৈছে। টুডে all of us do by our presence here confer glory and hope to newborn liberty. আমি সকলোৱে ইয়াত গোট খাইছোঁ, কিহৰ কাৰণে গোট খাইছোঁ, আমি নতুনকৈ সৃষ্টি কৰা স্বাধীনতা, সকলোৱে যে সমানকৈ বা সমান সুবিধা লাভ কৰি বা বৰ্ণ বৈষম্য নথকাকৈ আমি যে ইয়াত বসবাস কৰিছোঁ, সেই আশাৰে তাক আমি সন্মান প্ৰদৰ্শন কৰিবৰ কাৰণে সকলোৱে ইয়াত গোট খাইছে বুলি কৈছে। Out of the experience of an extraordinary human disaster that lasted too long, ইয়াত কৈছে কি এই যে আমি বহুত দিন ধৰি চলি অহা যিটো extraordinary human disaster মানে যি অত্যাচাৰ চলি আহিছিল বহুত দিন ধৰি, সেইটোৰ পৰা মুক্তি পাইছোঁ বুলি কৈছে। must be born a society, আৰু আমি এটা সমাজ বনাইছোঁ, সেইটো হৈছে কি of which all human will be proud, আৰু সেই সমাজখনক লৈ সকলো মানুহে কি কৰিব, গৌৰৱ কৰিব, সেই বুলি কৈছে। নেক্সট তাৰপিছত কৈছে we who were outlawed not so long ago have today been given the rare privilege to be host to the nation of the world on our own soil. কৈছে কি এই যিখিনি আউটলেজ আছিলে, আউটলেজ মানে বহু বছৰ, ইয়াত কি কৈছে বহু বছৰ ধৰি যিসকলে সুবিধাৰ পৰা আইনগত সুবিধাৰ পৰা বঞ্চিত হৈ আছিলে, আজি তেওঁলোকে এটা ৰেয়াৰ প্ৰিভিলেজ পাইছে। ৰেয়াৰ প্ৰিভিলেজ মানে হৈছে এটা সুবিধা পাইছে, টু বি হোষ্ট টু দ্য নেশ্যন অফ দি ৱৰ্ল্ড অন আৱাৰ অ'ন চইল, আৰু আমি নিজৰ মাটিতে আমি এটা সুবিধা পাইছোঁ এনেধৰণৰ এটা অনুষ্ঠান আয়োজন কৰিবৰ কাৰণে। উই থেংক অল অফ আৱাৰ distinguished international guests for having come to take position with the people of our country of what is after all a common victory for justice, for peace, for human dignity. কৈছে আপোনালোকে যিসকলে ইয়ালৈ আহিছে, ডিষ্টিংগুইছ মানে হৈছে সন্মানীয় বা বিশিষ্ট ব্যক্তিসকল, যিসকলে আজি ইয়াত অংশগ্ৰহণ, ইয়াত প্ৰজেচন মানে কি বুজাইছে, প্ৰজেচন মানে অধিকাৰ কৰা বা ভাগ লোৱা বুজাইছে। চ' সেই সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। পিপুল অফ আৱাৰ কাণ্ট্ৰি, আমাৰ দেশৰ মানুহৰ হয়, অফ হোৱাট ইজ এ আফটাৰ অল, আৰু যিটো নেকি আমাৰ সকলোৰে কাৰণে কি হয়, এটা জয় হয়। কিহৰ জয়? আইনৰ ওপৰত জয়লাভ কৰিলোঁ, আমি শান্তিৰ কাৰণে জয়লাভ কৰিলোঁ, আমি মানৱীয়তা মৰ্যাদাৰ কাৰণে জয়লাভ কৰিলোঁ, সেই বুলি কৈছে। নেক্সট তাৰপিছত কি বুলি কোৱা হৈছে, উই হেভ এট লাষ্ট, আৰু অৱশেষত আমি এচিভ আৱাৰ পলিটিকেল ইমানচিপেশ্যন, অৱশেষত আমি ৰাজনৈতিক দাসত্ব মুক্তি হ'লোঁ, ঠিক আছে। উই প্লেজ আৱাৰ চেল্ফ টু লিবাৰেট অল আৱাৰ পিপুল ফ্ৰম দি কণ্টিনিউইং বণ্ডেজ অফ পভাৰ্টি, ডিপ্ৰাইভেশ্যন, ছাফাৰিং, জেণ্ডাৰ এণ্ড আদাৰ ডিছক্ৰিমিনেশ্যন। ডিছক্ৰিমিনেশ্যন মানে হৈছে বৈষমতা। চ' এতিয়া কৈছে কি উই প্লেজ, আৰু আমি সকলোৱে প্ৰতিজ্ঞা লৈছোঁ, সকলোৱে শপত খাইছোঁ যে আমাৰ সকলো মানুহকে আমি কি কৰিম, স্বাধীন কৰিম। কিহৰ পৰা স্বাধীন কৰিম? এই যে বহুত দিন ধৰি চলি অহা যিটো দৰিদ্ৰতা, তাৰ পৰা স্বাধীন কৰিম। ডিপ্ৰাইভেশ্যন মানে ছাইডত দিয়া আছে, যি নেকি কি নাপায়, বঞ্চনা হোৱা, মানে এই ক'লাসকল আগতে কি হৈছিলে, কি বিভিন্ন সুবিধাৰ পৰা বঞ্চিত হৈছিলে, হয়নে? এই সকলোৰ পৰা আমি তেওঁলোকক মুক্ত কৰাম বুলি কৈছে। ছাফাৰিং, আমি যে ভুগি আছিলোঁ ইমান দিন অত্যাচাৰ, সেইবোৰৰ পৰা আমি সেই মানুহক মুক্ত কৰাম। জেণ্ডাৰ, সকলোকে সমান অধিকাৰ দিম, পুৰুষ মহিলা সকলোকে সমান দিম। আদাৰ ডিছক্ৰিমিনেশ্যন, আৰু অন্য যিবোৰ আমাৰ বৈষমতা আছে চবকে আমি দূৰ কৰিম বুলি কৈছে। নেক্সট তাৰপিছত কি কোৱা হৈছে, নেক্সট আকৌ কৈছে কি নেভাৰ এগেইন শ্বেল ইট বি ডেট দিছ বিউটিফুল লেণ্ড উইল এগেইন এক্সপিৰিয়েঞ্চ দ্য অপাৰেশ্যন অফ ওৱান বাই আনাডাৰ।
কৈছে অপাৰেশ্যন মানে কি অত্যাচাৰ গতিকে এই অত্যাচাৰ আমি যে দেখি আহিলো হেতি আৰু কেতিয়াও আমাৰ এখন দেশত দেখা পোৱা নাযায় এজনে আনজনক অত্যাচাৰ কৰা দেখা পোৱা নাযাব বুলি কৈছে the sun shall never set on glorious human achievement আৰু আমাৰ যেটো আজি glorious মানে কি ক'ব লাগিব যেটো খ্যাতি নামা বা মহান যেটো আমাৰ আজি অৰ্জন আছে হে মহান অৰ্জনৰ যেটো সূৰ্য হেতু কেতিয়াও অস্ত নহয় বুলি কৈছে let freedom resign মানে হৈছে তোমাৰ কি ৰাজত্ব কৰা আমি যেটো শাসন কৰা আমি সকলোৱে কি কলি এই শাসনৰ পৰা বগা সকলৰ শাসনৰ পৰা আমি আজি মুক্ত হলো বুলি কৈছে let free সকলোকে মুক্ত কৰা god bless africa আফ্ৰিকাই কি কৰিব মানে ভগৱানে আফ্ৰিকা কি কৰিব আশীৰ্বাদ কৰিব বুলি কৈছে তাৰ পাছত কি বুলি কোৱা হৈছে A few moments later, we all lifted our eyes in awe as a spectacular array of South African jets, helicopters, and troop carriers roared in a perfect formation over the Union buildings. কৈছে কি অলপ সময়ৰ পিছতে যেটা ভাষণ দি আছিল অলপ সময়ৰ পিছতে কি দেখা পালে তেওঁলোকৰ চকু কলে গল এই যে খুব ধুনিয়াকৈ পৰিপাটিকৈ যিখিনি আফ্ৰিকান জেট হেলিকপ্টাৰ টপ কেৰিয়াৰ যিখিনি আছিল তেওঁলোকৰ যেটো শব্দ সেই শব্দত সকলোৰে চকু গুছি গল মানে হয়তো তেওঁলোকৰ আকাশত কি চলিছে এটা ধুনিয়া তেওঁলোকৰ ফাইটাৰ জেটবোৰ উৰি ফুৰিছে তাতে তেওঁলোকৰ চকু গৈছে বুলি কৈছে It was not only a display of pinpoint precision and military force but a demonstration of militarist loyalty to democracy to new government that had been freely and fairly elected কৈছে যে এই যে এতিয়া আমাক যে প্ৰদৰ্শন কৰাইছে এই যেটো ফাইটাৰ জেট হক হয়নে এই সৈন্য বাহিনী দল সকলে যি সকলে আজি প্ৰসেছন কৰিছে খুব ধুনিয়াকৈ প্ৰসেছন কৰিছে তেওঁলোকে যেটো আমাক ইয়াত প্ৰদৰ্শন কৰিছে হে প্ৰদৰ্শনটো কেৱল প্ৰদৰ্শনেই নহয় বুলি কৈছে হেতুৰ জৰিয়তে তেওঁলোকৰ যেটো আনুগত্য তেওঁলোকৰ যেটো সন্মান হে সন্মানটো এই নতুনকৈ গঠন কৰা ডেমক্ৰেটিক অৰ্থাৎ গণতান্ত্ৰিক চৰকাৰখনৰ প্ৰতিও আছে বুলি কৈছে ঠিক আছে হে বুলি কৈছে only moments before অলপ সময়ৰ পিছত the highest generals of South African Defense Force and Police অলপ সময়ৰ পিছতে মানে উচ্চ পদস্থ মানে প্ৰশাসনিক বিষয়াসকল তেওঁলোকে কি কৰিছে সোৱা পুলিচে হ'ব পাৰে বা আৰ্মি ফৰ্চৰ মানুহে হ'ব পাৰে তেওঁলোকে কি কৰিছে সোৱা their chest বিডেক্ট মানে হৈছে লগাই খুটিত আছে মানে তেওঁলোকৰ বুকুত কিবা লগাই থোৱা আছে উইথ ৰিবনস কি আছে তেওঁলোকৰ ৰিবনস আছে এন্ড মেডেলস ফ্ৰম ডেজ গন বাই তেওঁলোকৰ বুকুত কি লগাই থোৱা আছে মেডেলস লগাই থোৱা আছে তেওঁলোকে কি কৰিছে সলিউট মি মোক সলিউট কৰিছে সন্মান দিছে বুলি কৈছে এন্ড প্লেগড দেয়াৰ লয়লিটি আৰু তেওঁলোকৰ লয়লিটি তেওঁলোকৰ যেটো আনুগত্য বা তেওঁলোকৰ যেটো সন্মান হেতু আমাক প্ৰদৰ্শন কৰিছে বুলি কৈছে তাৰ পাছত ইয়াত কোৱা হৈছে I was not unmindful of the fact that not so many years before they would not have saluted but arrested me গতিকে মই এটো কথা পাহৰি যোৱা নাই বা মই এটো মনত আছে যে তেওঁলোকে অলপ বছৰ আগতে মোক কি কৰিছিল তেওঁলোকে সলিউট কৰা নাছিল মোক এৰেষ্ট কৰিছিল কিন্তু আজি তেওঁলোকে সন্মান প্ৰদৰ্শন কৰিছে finally a servant of Infala jets left smoke trails of black red green blue and gold of new South African flag আৰু South African flag or বিভিন্ন কালাৰবোৰ কি কৰিছে এই নিউ জেট বা ফাইটাৰ জেট সকলে কি কৰিছে তেওঁলোকে এৰিছে বুলি কৈছে ধোঁৱা এৰিছে কালাৰৰ ধোঁৱা এৰিছে বুলি কৈছে হেতু হৈছে ব্ল্যাক ৰেড হে ধৰণৰ কালাৰবোৰ মানে কিছুমান ধোঁৱা তেওঁলোকে দেখা পাইছে বুলি কৈছে এই পিছৰ প্ৰেগাপটোত কি কোৱা হৈছে that day was symbolized for me by the playing of our two national anthem আৰু হেদিনাখন আমি সিম্বলাইজ মানে কি বুজুৱা কি বুজাইছে আমি সকলো যে একলগ হলো বা আমি সকলো মিলাপিতিয়ে থাকিম হে বস্তুটো সিম্বলাইজ কৰিছে কিহৰ জৰিয়তে and the vision of white singing আৰু হে বগা মানুহসকলে তেওঁলোকৰ নিজৰ নেশনাল যেটো এন্থেম আছিল নিকোসি সিকেলেল আই আফ্ৰিকা হে যেটো নেশনাল এন্থেম তেওঁলোকে মানে পৰিবেশন কৰিছে and black singing ডাইস টিম ব্লেক সকলে কি কৰিছে ডাইস টিম নিজেটো নেশনাল এন্থেম হেতু পৰিবেশন কৰিছে the old anthem of the republic আৰু এবোৰ পুৰণি কি আছিল নেশনাল এন্থেম হয় although that they neither group knew the lyrics of the anthem that once despised so despise মানে হৈছে কি এটো কি আছে অবজ্ঞা কৰা তেওঁলোকে হয়তো
আগতে যেতিয়া অৱজ্ঞা কৰিছিলে কিন্তু আজি তেওঁলোকে কি কৰিছে সকলো সমবেত হৈ একেলগে সেইখিনি পৰিবেশন কৰিছে আৰু কোনেও কিন্তু এজনে আনজনৰ লিৰিক্স নাজানে বা বুজি নাপায় কি কথা কৈছে হে নেশ্যনেল এন্থেমত কি কথা কোৱা হৈছে তেওঁলোকে বুজি নাপায় তথাপিও তেওঁলোকে দে উড সোন নো দা ৱৰ্ডছ বাই হাৰ্ট আৰু সেই সকল ব্যক্তিয়ে সেই সংগীতখিনিক তেওঁলোকে অন্তৰেৰে বুজিবলৈ চেষ্টা কৰিছে বুলি কৈছে তাৰপিছত কৈছে কি অন দ্য ডে অফ ইনগ্ৰেশ্যন আৰু সেই যিটো উদ্বোধনী যিটো দিন আছিলে সেই দিনাখন কি বুলি কৈছে আই ৱাজ অভাৰৱেলড মানে ইমোচনেল বুলি ক'ব লাগিব আবেগিক হোৱা বুলি ক'ব লাগিব উইথ এ চেন্স অফ হিষ্টৰী তেখেতৰ অতীতৰ কথা মনত পৰি তেখেতে আবেগিক হৈছিলে ইন দ্য ফাৰ্ষ্ট ডিকেড অফ 20th century 20 শতিকাত কি হৈছিলে কৈছে প্ৰথম 20 শতিকাৰ বা 20 শতিকাৰ প্ৰথম দশকত কি হৈছিলে এ ফিউ ইয়াৰ্ছ আফটাৰ দ্য বিটাৰ এংলো-বোৰ ৱাৰ আৰু তাত কি হৈছিলে খুব বেয়া এটা কি চলি আছিলে যুদ্ধ চলিছিলে এংলো-বোৰ যুদ্ধ চলি আছিলে এণ্ড বিফৰ মাই অন বাৰ্ড আৰু সেইটো ক'ত চলি আছে মোৰ নিজৰ জন্মভূমিতে চলি আছিলে তো কৈছে দ্য হোৱাইট স্কিন পিপুল অফ সাউথ আফ্ৰিকান পেটচ আপ দেয়াৰ ডিফাৰেন্সেছ আৰু বগা কোলা মানুহৰ মাজত কি হৈছিলে হোৱাইট পিপুলে কি কৰিছিলে কোলা মানুহৰ মাজত কি হৈছিলে এটা পাৰ্থক্য দেখা পাইছিলে আৰু তেওঁলোকে সেইটো কাৰণে কি কৰিছিলে তাত কিছুমান অত্যাচাৰ চলাইছিলে সেইটো বুলি কৈছে এণ্ড ইৰেক্টেড এ চিষ্টেম ইৰেক্টেড মানে এটা বনাইছিলে কি চিষ্টেম বনাইছিলে এ ৰেচিয়েল ডমিনেশ্যন এগেইনষ্ট দি ডাৰ্ক স্কিন পিপুল অফ দেয়াৰ অ'ন লেণ্ড তেওঁলোকৰ নিজৰ মাটিতে থকা কোলা মানুহৰ প্ৰতি এটা কি চলাইছিলে কি বনাইছিলে ৰেচিয়েল ডমিনেশ্যন কি হৈছিলে বৰ্ণক লৈ ডমিনেট কৰা দমিত কৰা মানে এটা প্ৰথা চলাইছিলে বুলি কৈছে কাক দমিত কৰিছিলে ব্লেক স্কিন পিপুলক দমিত কৰিছিলে দ্য ষ্ট্ৰাকচাৰ দে ক্ৰিয়েটেড ফৰ্ম দ্য বেচিছ অফ ওৱান অফ দি হাৰেষ্ট আৰু এই যিটো বনাইছিলে যিটো চিষ্টেম বনাইছিলে ৰেচিয়েল যিটো ডমিনেশ্যন চিষ্টেম বনাইছিলে সেই ডমিনেশ্যনটো খুব কি আছিলে হাৰেষ্ট আছিলে বা কঠোৰ আছিলে মষ্ট ইনহিউমেন আৰু অতিকৈ কি আছিলে অমানৱীয় আছিলে ছ'চাইটিজ দ্য ৱৰ্ল্ড হেজ এভাৰ নন আৰু এই যিটো ছ'চাইটি বনাইছিলে এই ছ'চাইটিটো কোনোৱে পাহৰি নাযায় বুলি কৈছে নাও ইন দ্য লাষ্ট ডিকেড কিন্তু এতিয়া এই 20 শতিকাৰ একেবাৰে শেষৰ দশকত আহি পাইছোঁ বুলি কৈছে অফ দি 20th century এণ্ড মাই অ'ন 8 ডিকেড মানে তেখেতৰ হয়তো বয়স প্ৰায় 80 বছৰ পাই গৈছে এজ এ মেন দ্য ছিষ্টেম হেড বিন আৰু এই ছিষ্টেমটো কি হৈছে বুলি কৈছে overturned forever and replaced by one that recognized the rights freedom of all peoples regardless of color of their skin কৈছে কি এই যেটো সিস্টেম আছিল অমানৱীয় যেটো সিস্টেম আছিল হে পদ্ধতিটো কি কৰা হল এটা নতুন পদ্ধতিৰে পুনৰ সংস্থাপন কৰা হল যত কি কৰা হ'ব প্ৰত্যেক মানুহৰ অধিকাৰ স্বাধীনতা দিয়া হ'ব বুলি কৈছে তেওঁলোকক কোনো বৰ্ণ বৈষম্যতাত কৰা নহও বুলি কৈছে তাৰ পিছৰ যেটো প্ৰেগাব আছে তাত কৈছে that day had come about through the unimaginable sacrifice of thousands of my people কৈছে আজি আমি এই দিনটো দেখা পাইছো আমাৰে মাজৰে পৰা হাজাৰ হাজাৰ মানুহে নিজকে sacrifice কৰা বলিদান কৰাৰ ফলস্বৰূপে আজি আমি এই দিনটো দেখা পাইছো যেটো নেকি তেওঁলোকৰ বলিদানটো কি বুলি কোৱা হৈছে unimaginable আমি কল্পনাই কৰিব লাগিব কিমান বলিদান তেওঁলোকে কৰিছে হে বুলি কৈছে people those suffering and courage can never be counted or repaid এই মানুহসকলৰ যেটো যন্ত্ৰণা তেওঁলোকে যেটো যন্ত্ৰণা পাইছিলে তেওঁলোকৰ সাহস এইবোৰক আমি কেতিয়াও গণনা কৰিব নোৱাৰিম বা পৰিশোধ কৰিব নোৱাৰিম বুলি কৈছে I felt that হেডনাখন মই কথা উপলব্ধি কৰিছিলো as I have on so many other days আৰু মই এই কথাটো আগতো উপলব্ধি কৰিছিলো যে that I was simply the sum of all those African patriots who had gone before me মোৰ আগতে যিসকলে নিজকে আত্মবলিদান কৰিলে সেই সকলোবোৰ ব্যক্তিৰে মই এজন তেওঁলোকৰ এটা সমষ্টি হে বুলি কৈছে that long and noble line আৰু সেই দীৰ্ঘদিন চলি থকা যেটো লং মানে দীৰ্ঘদিন চলি থকা যেটো বলিদান আৰু হেতু পবিত্ৰ কামটো আজি মোৰ লগতে শেষ হ'ব বুলি কৈছে and now begin again with me আৰু মোৰ পৰাই আৰম্ভ হ'ব নতুন বুলি কৈছে and I was pained that I was not able to thank them আৰু মই দুখিত যে তেওঁলোকক আজি ধন্যবাদ জ্ঞাপন কৰিব পৰা নাই and that they were not able to see what their sacrifices had brought আৰু তেওঁলোকৰ বলিদানৰ ফলস্বৰূপে যে আমি এই ভাল দিটো দেখা পাইছো তেওঁলোকে আজি দেখি পোৱা নাই সেই কাৰণে মই দুখী বুলি কৈছে তাৰ পিছৰ প্ৰেগাপটোত the policy of apartheid
created a deep and lasting wound in my country and my people. আৰু এই যে পলিসি আছিল এপাৰ্টেড যেটো আমি কওঁ কি বৰ্ণ বৈষম যেটো পলিসি ৰেচিয়েল ডিসক্ৰিমিনেশন বুলি কোৱা পৰা যায় হে পলিসিটোৱে আমাৰ মাজত বহুত এটা ডিপ মানে গভীৰ আৰু বহুত দিন চলি থকা এটা ঘাও আমাক দি থৈ গৈছে আমাৰ মানুহক আমাৰ দেশখনক বুলি কৈছে all of us will spend many years আৰু আমি এই যন্ত্ৰণা বা এই পীড়নটো বা এই দুখটো লৈ এই ঘাওটো লৈ বহুত দিন জীয়াই থাকিব লাগিব if not generation যদিও জেনাৰেশনে এটো জীয়াই মানে বহুত দিন চলি নাথাকে তথাপিও কৈছে recovering from that profound hurt আৰু profound মানে হৈছে গভীৰ মানে আঘাত হেৰি ক'ব পাৰি ঠিক আছে এই গভীৰ আঘাতৰ পৰা আমি কি ক'ব পাৰিব লাগিব আৰু মানে আমাক দিন লাগিব অকমান উদ্ধাৰ হ'বৰ কাৰণে হে বুলি কৈছে but the decades of oppression and brutality মানে হৈছে প্ৰাখবিয়তা আৰু অপাৰেশন মানে হৈছে কৈছিলো মই আগত অত্যাচাৰ কৰা হেড আদাৰ আৰু এই ব্ৰুটেলিটি এই অত্যাচাৰ এই পাখবিয়তাৰ ফলস্বৰূপে বুলি কৈছে আনইনটেন্ডেড ইফেক্ট এটা অনিচ্ছাকৃত এটা প্ৰভাৱ পৰিছে and that was that আৰু এটো হৈছে যে it produces ই কি কৰিলে প্ৰডিউস কৰিলে সৃষ্টি কৰিলে কি হৈছে দা অলিভাৰ টাম্বোস দা ওয়াল্টাৰ সিসলুস দা চিফ লুথুলিস দা ইউসুফ দা ডোস দা ব্ৰেম ফিচাৰ্স দা ৰবাৰ্ট সোবুকেস অফ আৱাৰ টাইম আমাৰ সময়ত এই সকল ব্যক্তিয়ে মহান ব্যক্তিৰ মানে কি হল আমাৰ জন্ম হল বুলি কৈছে এই কামটোৰ কাৰণে বুলি কৈছে কি কামটোৰ কাৰণে এই ধৰণৰ অত্যাচাৰ আৰু ব্ৰুটেলিটিৰ কাৰণে মেন অফ সাচ এক্সট্ৰা অৰ্ডিনাৰী আৰু এই সকল অসাধাৰণ মানুহৰ জন্ম লাভ হৈছিল এইবোৰ কাৰণে বুলি কৈছে নেক্সট তাৰ পাছত কৈছে কাৰেজ উইজডম জেনাৰসিটি তেওঁলোকৰ যেটো সাহস তেওঁলোকৰ জ্ঞান তেওঁলোকৰ জেনাৰসিটি উদাৰতা that there like me never be known again আৰু তেওঁলোকৰ এই ধৰণৰ আমি সাহস আৰু উদাৰতা আমি কেতিয়াও দেখিবলৈ নাপাম বুলি কৈছে perhaps it requires such depth of operation is create such highest of character আৰু সেই কাৰণে মানুহে হয়তো এই কথা কয় যে যদি খুব অত্যাচাৰ চলি থাকে তেতিয়া হলে এনে ধৰণৰ মহান ব্যক্তিৰ জন্ম লাভ হৈ থাকে বুলি কৈছে my country is rich in minerals and gems মোৰ দেশখন মিনাৰেলছ আৰু জেমছত বহুত চহকী বা বহুত ধনী বুলি কৈছে that lie beneath its soil আৰু যেটো আমাৰ মাটিৰ তলত আছে বুলি কৈছে কি কৈছে but I have always known that its greatest wealth is its people মোৰ মতে আমাৰ দেশখনৰ এই মহান ব্যক্তি সকলে হৈছে আমাৰ কাৰণে উত্তম সম্পদ বুলি কৈছে এইখিনি এই মহান ব্যক্তি সকলে আমাৰ সম্পদ বুলি ই ক'ব বিচাৰিছে ঠিক আছে এই ব্যক্তি সকলক কৈছে যিসকল দেখি পাইছে এই ব্যক্তি সকল তেখেতৰ কাৰণে কি হ'ব এই মিনাৰেলছ আৰু জামছতকৈ বেছি মূল্যবান সম্পদ বুলি কৈছে তাৰছত কি বুলি কোৱা হৈছে ফাইনাৰ এই মানুহবোৰক কি বুলি কোৱা হৈছে ফাইনাৰ এণ্ড ট্ৰুৱাৰ তেওঁলোকে হৈছে খুব তেওঁলোকৰ কাৰণে উৎকৃষ্ট আৰু সঁচা দেন দি পিউৰেষ্ট ডায়মণ্ডতকৈ তেওঁলোক মানে সফা আৰু উৎকৃষ্ট বুলি কৈছে So next paragraph কি কোৱা হৈছে it is from these comrades in the struggle that I learned the meaning of courage আৰু এই comrades মানে তেওঁলোকৰ সহকৰ্মী এই comradesৰ যেটো যন্ত্ৰণা আছিল যেটো সংগ্ৰাম আছিল সেই সংগ্ৰামৰ পৰা মই এটা কথা শিকিব পাৰিলো আৰু হেতু হৈছে কি সাহস মানে কি মই বুজা পালো time and again I have seen men and women risk and give their lives for an idea মই দেখা পাইছিলো বহুত দিন ধৰি দেখি আহিছিলো যে কিছুমান পুৰুষেই হওক বা মহিলাই হওক তেওঁলোকে কিবা এটা আইডিয়া কিবা এটা বিষয়ক লৈ নিজকে বলিদান কৰি দিব পাৰে বুলি I have seen men stand up to attacks and torture without breaking মই কৈছো কিছুমান এনেকুৱা মানুহ আছিল যি মানুহে কি কৰিছিল বিভিন্ন ধৰণৰ অত্যাচাৰ সহিবলৈ পাৰিছিল তেওঁলোকে ভাঙি নপৰাকৈ বিভিন্ন অত্যাচাৰসমূহ সহি ল'ব পাৰিছিল বুলি কৈছে showing a strength মানে তেওঁলোকৰ যেটো এই সাহসটো প্ৰদৰ্শন কৰিছিল and resilience মানে কিবা এটা কঠোৰ পৰিস্থিতিৰ মোকাবিলা কৰিব পৰা মানে এটা গুণ বুলি কৈছে এই গুণ বা এই গুণখিনি আমি কেতিয়াও কি কৰিব নোৱাৰো আমি কল্পনাই কৰিব নোৱাৰো তেওঁলোকে কিমানে সাহসী বা কিমানে ত্যাগী ব্যক্তি হয় হে বুলি কৈছে I learned that courage আৰু মই সেই সাহসটোৰ বিষয়ে শিকিছিলো হৈছে was not the absence of fear আৰু মই বুজি পাইছিলো যে সাহস মানে কেৱল ভয় নথকাটোই নহয় but the trimmed over it কিন্তু সেই
কি ক'ব লাগিব সেই ভয়টোৰ ওপৰত জয়লাভ কৰাটোহে এক প্ৰকৃততে সাহস The brave man is not who does not feel afraid সাহসী মানুহ সেইটো নহয় যি ভয় নকৰে কাৰোলে but he who conquers that fear কিন্তু সাহসী মানুহ সেইজন সেই ভয়টোৰ ওপৰত যেতিয়া জয়লাভ কৰিব তেখেতকে সাহসী মানুহ বুলি কোৱা যায় বুলি নেলসন মেণ্ডেলাই ক'ব বিচাৰিছে নেক্সট তাৰ পিছৰ প্ৰেগাপটোত কি কোৱা হৈছে No one is born hating another person because of the color of his skin or his background or his religion তো কৈছে কি কোনো মানুহে জন্ম লাভ কৰিয়েই কি হল তেখেতৰ মানে কাকো বেয়া পাবলৈ নিহিকে বুলি কৈছে লাগিলে তাৰ কালাৰটোৱে বেলেগ হওক বা তাৰ জাতিয়ে বেলেগ হওক বা তাৰ ধৰ্মটোৱে বেলেগ হওক কোনো মানুহকে জন্ম পাই বেয়া পাবলৈ নিহিকে people must learn to hate আৰু মানুহে তেওঁলোকক কি কৰা হয় বেয়া পাবলৈ শিকায় বা ঘৃণা কৰিবলৈ শিকায় বুলি কৈছে and if they can learn to hate আৰু যদি তেওঁলোকক ঘৃণা কৰিবৰ কাৰণে শিকাব পৰা যায় they can be taught to love তেওঁলোকক ভাল পাবলৈ শিকাব পৰা যাব for love কিন্তু ভাল পোৱাৰ কাৰণে comes more naturally to the human heart than its opposite কৈছে এই ঘৃণা ভাৱ উপজোৱাতকৈ ভাল ভাৱটো মানুহৰ অন্তৰত নিজে নিজে উপজি যায় বুলি কৈছে সেইকাৰণে ভাল পোৱা ভাৱটো আমি শিকাব পৰাটো আমাৰ কাৰণে একেবাৰে সহজ কথা বুলি কৈছে even in the grimmest time in prison আৰু এটাতকৈ দুখ লগা সময় যেতিয়া তেওঁলোকে জেলত আছিল সেই কথাটো কৈছে when my comrades যেতিয়া মোৰ বন্ধুসকল and I were pushed to our limits আৰু মই আৰু মোৰ যিটো সহকৰ্মী আছিল যিসকল সহকৰ্মী আছিল তেওঁলোকক ইমানে অত্যাচাৰ কৰিছিল যে আমি অত্যাচাৰ সহ্য কৰিব পৰা নাছিলো সেই সময়টো I would see a glimmer of humanity in one of the guards তাৰে এজন গাৰ্ডছৰ মাজত আমি এটা মানৱীয়তাৰ গুণ এটা দেখা পাইছিলো বুলি কৈছে perhaps just for a second অলপ সময়ৰ বাবে দেখিছিলো যদিও but it was enough to reassure me and keep me going কিন্তু হেতুৱে মোৰ কাৰণে বহুত যথেষ্ট আছিল আৰু মোক সাহস দিছিল মোৰ সংগ্ৰামটো অব্যাহত ৰাখিবৰ কাৰণে মানৱীয়তাৰ খাতিৰত man's goodness is a flame that can be hidden but never extinguished মানুহৰ ভাল গুণবোৰ বা ভাল ভাৱবোৰ হয়তো জুইৰ নিচিনা বুলি লুকাই থাকিব পাৰে কিন্তু কেতিয়াও কি নহয় নুমাই নেযায় বুলি কৈছে নেক্সট ইয়াৰ পাছত কি কোৱা হৈছে হেতুকে আমি পঢ়িলো আপোনালোকক হয়তো অকমান আমনি লাগিব পাৰে অকমান আপোনালোকে ধৈৰ্য ধৰি ভিডিওটো চাই থাকক তাৰ পাছত ইয়াৰ হেখত যেহেতু লেসনটো অলপ দীঘলীয়া লেসন হয় ইয়াত কোৱা হৈছে কি In life, every man has twin obligation. Obligation মানে হৈছে কৰ্তব্য প্ৰত্যেক ব্যক্তিৰ জীৱনত দুটা কৰ্তব্য থাকে বুলি কৈছে obligation to his family, to his parents, to his wife and children. এটা obligation এটা কৰ্তব্য আছে নিজৰ পৰিয়াল family, পৰিয়াল wife, children তেওঁলোকৰ কাৰণে এটা কৰ্তব্য আছে and he has an obligation to his people, his community, his country. আৰু আনটো obligation বা আনটো কৰ্তব্য আছে তেখেতৰ মানুহৰ কাৰণে তেখেতৰ যিখন সমাজত আছে সেই সমাজৰ মানুহৰ কাৰণে কমিউনিটি সম্প্ৰদায়ৰ কাৰণে আৰু দেশখনৰ কাৰণে এটা কৰ্তব্য আছে in a civil and human society each man is able to fulfill those obligations according to his own insulation মানে হৈছে কি ধাউতি বুলি ক'ব পাৰো আমি ঠিক আছে তেওঁৰ কৰ্ম বা ইয়াত লিখা আছে natural tendency of behavior ঠিক আছে an ability তাৰমানে তেওঁলোকৰ নিজৰ যেটো দক্ষতা আছে সেই দক্ষতাৰে এই দুটা obligation এই দুটা কৰ্তব্য তেওঁলোকে পালন কৰিব পাৰে বুলি কৈছে বিভিন্ন দেশত কৈছে but in a country like South Africa it was almost impossible for a man of my birth and color to fulfill both of those obligation কৈছে কি মোৰ নিচিনা মানুহ অৰ্থাৎ মোৰ কালাৰৰ যদি মানুহ অৰ্থাৎ কোলা কালাৰৰ যদি মানুহ যদি জন্ম লাভ কৰে তেতিয়া তেওঁলোকে এই দুটা obligation কৰ্তব্য পালন কৰিবলৈ সক্ষম নহয় বুলি কৈছে in South Africa a man of color মানে কলা মানুহৰ কথা কৈছে who attempted to live as a human being was punished and isolated মানৱীয়তাৰ হিচাপে যদি কাম কৰিবলৈ ওলাই আহে বা মানুহ হিচাপে জীয়াই থাকিব যদি চেষ্টা কৰে তেতিয়া তেওঁলোকক কি কৰা হয় পানিশ কৰা হয় অত্যাচাৰ চলোৱা হয় আৰু আইসোলেট বা অকলীয়াকৈ ৰখা হয় বুলি কৈছে In South Africa, a man who tried to fulfill his duty to his people was inevitable, ripped from his family and his home and was forced to live a life apart. যদি কোনোবা এজন ব্যক্তি সাউথ আফ্ৰিকাত নিজৰ
মানে মানুহবোৰৰ বাবে যদি কিবা এটা কাম কৰিবৰ কাৰণে ওলাই আহে তেতিয়াহ'লে তেওঁ কি কোৱা হ'ব ইনইভাইটেবলি মানে ইনইভাইটেবলি মানে আছে কি মানে বলপূৰ্বকভাৱে তেওঁলোকক কি কৰা হয় পৃথক কৰি দিয়া হয় ভাগ কৰি দিয়া হয় নিজৰ পৰিয়ালৰ পৰা নিজৰ সেই ঘৰখনৰ পৰা আৰু তেখেতক বাধ্য কৰা হয় এটা অকলীয়া জীৱন যাপন উদযাপন কৰিবৰ কাৰণে ঠিক আছে নেক্সট কৈছে টুইন লাইট মানে হৈছে কি হৈছে আমাৰ এটি যেতিয়া সন্ধিয়া হয় সন্ধিয়াৰ আকাশত যেতিয়া মানে বৰ বেছি আন্ধাৰ নহয় বৰ বেছি পোহৰ নহয় সেই সমস্যাটো কোৱা হৈছে টুইন লাইট অফ কিহৰ বুলি কৈছে সিক্ৰেসি গোপনীয়তা আৰু ৰিভিলেশন মানে হৈছে সংগ্ৰামী মানে তেখেত হয়তো সংগ্ৰামী আৰু এই গোপনীয়তাৰে কি কৰিব লাগিব জীৱন যাপন পাৰ কৰিব লাগিব কৈছে জীৱন পাৰ কৰিবলৈ যদিহে তেওঁলোকে বা সেই ব্যক্তিয়ে কি কৰিব নিজৰ সমাজখনৰ কথা চিন্তা কৰে সেই বুলি কৈছে Next question, I did not in the beginning chose to place my people above my family. আৰু প্ৰথম অৱস্থাত মই মোৰ পৰিয়ালতকৈ কোনো মানুহকে ওপৰত ৰখা নাছিলো বুলি কৈছে but in attempting to serve my people যেতিয়া মই নিজৰ মানুহক যেতিয়া সেৱা কৰিবৰ কাৰণে আগবাঢ়ি আহিছিলো I found that I was prevented from fulfilling my obligation as a son, as a brother, as a father and as a husband যেতিয়া মই মোৰ নিজৰ মানুহবোৰৰ কথা যেতিয়া চিন্তা কৰিছিলো তেতিয়া মোক কি কৰা হৈছিল বাধা দিয়া হৈছিল মোৰ সেই কৰ্তব্যটো পালন কৰিবৰ কাৰণে মানে মোৰ প্ৰথম কৰ্তব্য মানে কি নিজৰ লৰা হিচাপে যেটো কৰ্তব্য আছিল ককাইকৰ হিচাপে যেটো কৰ্তব্য দেউতাকৰ হিচাপে যেটো কৰ্তব্য বা হাজবেণ্ডৰ হিচাপে যেটো কৰ্তব্য আছে সেই কৰ্তব্য পালন কৰাত বাধা হৈছিল যেতিয়া মই নিজৰ মানুহবোৰৰ কথা চিন্তা কৰিছিলো মোৰ দেশখনৰ কথা যেতিয়া চিন্তা কৰিছিলো হেতু বুজাইছে নেক্সট তাৰ পিছৰ প্ৰেগাউটো কি হৈছে I was not born with a hunger to be free মানে মই যেটা জন্ম লাভ কৰিছো তেতিয়া মোৰ কাৰণে মই মুক্ত হোৱাটো মোৰ কাৰণে এটা ভোক নাছিল বুলি কৈছে I was born free আৰু মই মুক্তভাৱে জন্ম লাভ কৰিছিলো free in everywhere আৰু মই সকলো everywhere that I could know আৰু মই যিমান দখৰ জানিছিলো মই সকলোতে ফ্ৰী আছে বুলি মই তেতিয়া উপলব্ধি কৰিছিলো free to run in the fields near my mother's hut আৰু মোৰ মাৰ জুপুৰি ঘৰৰ ওচৰতে মই দৌৰা মেলা কৰিব পাৰিছিলো সেই কাৰণে মই ফ্ৰী আছিলো বুলি কৈছে free to swim in the clean stream that run through my village মোৰ গাঁৱৰ মাজেৰে পাৰ হৈ যোৱা নিজৰাত মই কি কৰিব পাৰিছিলো হাতৰিব পাৰিছিলো নৈখনত হাতৰিব পাৰিছিলো হেতু বুজাইছে free to roast meals under the star আৰু মই যেটো মাকৈ আমাৰ যেটো গুন্ধান আছিল হে মাকৈটো আমি মুক্ত মনৰে পুৰাব পাৰিছিলো জ্বলাব পাৰিছিলো জ্বলাই মেলি খাব পাৰিছিলো হেতু বুজাইছে and reaped the board backs of solo moving bulls আৰু মই নিজৰ যেটো মোৰ খাৰ গৰু যেটো আছিল খাৰ গৰু গাড়ী মই চলাব পাৰিছিলো মুক্ত মনৰে তেতিয়া মই মুক্ত আছিল হেতু বুলি কৈছে as long as I obeyed my father and abided by the custom of my tribes I was not troubled by the laws of man or God আৰু যেতিয়ালৈকে মোৰ নিজৰ দেউতাকৰ যিখিনি কথা আছিল যেটা দেউতাকক মই পালন কৰি আছিল দেউতাকৰ প্ৰতিটো কথা মই যেটা পালন কৰি আছিল আৰু মোৰ যিখিনি নীতি নিয়ম আছিল সেই নীতি নিয়মখিনি মোৰ যেটো ট্ৰাইব আছিল যেটো আমাৰ যেটো সম্প্ৰদায় বা যেটো জনগোষ্ঠী সেই জনগোষ্ঠী যিখিনি নীতি নিয়ম মই পালন যেটা কৰিছিল তেতিয়া মোৰ কোনো ধৰণৰ সমস্যা হোৱা নাছিল বুলি কৈছে কোনো মানুহৰ পৰা বা কোনো ভগৱানৰ পৰা মোৰ কোনো সমস্যা হোৱা নাছিল বুলি কৈছে হে বুলি কৈছে নেক্সট তাৰ পিছৰ প্ৰেগাউটো কোৱা হৈছে It was only when I began to learn আৰু যেতিয়া মই এই কথাটো শিকিবলৈ আৰম্ভ কৰিছিলো that my boyhood মোৰ যেতিয়া লৰালি কালত কি কৰিছিলে freedom was an illusion আৰু মই তেতিয়া মানে গম পাইছিলো যে মোৰ যেটো স্বাধীনতা হে স্বাধীনতা এটা ভ্ৰমহে হয় হেতু প্ৰকৃততে স্বাধীনতা নহয় বুলি কৈছে when I discovered as a young man আৰু যেতিয়া মই ডেকা হৈ আছিল তেতিয়া মোৰ এটা কথা উদ্ভাৱন কৰিছিলো যে that my freedom had already been taken from me আৰু মোৰ freedom to মোৰ পৰা কাঢ়ি লৈ গৈছে বুলি কৈছে that I began to hunger for it আৰু তেতিয়াহে মই কি হলো মোৰ স্বাধীনতাৰ কাৰণে মই কি হলো ভুকিত হলো বা মোৰ স্বাধীনতাৰ কাৰণে মই কি হলো বেছি মানে আগ্ৰহী হলো হেতু বুজাইছে at first as a student যেতিয়া মই ছাত্ৰ হৈ আছিলো I wanted freedom only for myself মই নিজৰ কাৰণেহে মই স্বাধীনতা বিচাৰিছিলো যেতিয়া মই ষ্টুডেন্ট আছিলো the transitory freedoms of being able to stay out at night transitory freedom মানে ক্ষন্তিকিয়া যেটো স্বাধীনতা হেৰ কথা কৈছে of being able to stay out at night মানে ৰাতিত অকলে আকৌ যেতিয়া আমি উলাই যাব পাৰো বা ৰাতি কবা থাকিব পাৰো হেতু মোৰ কাৰণে freedom বুলি কৈছে
read what I pleased মই যি ইচ্ছা কৰোঁ তাক যদি পঢ়িব পাৰোঁ হেতু তেনেকুৱা ধৰণৰ মোক ফ্ৰীডম লাগে বুলি কৈছে go where I chose মই যেতিয়া য'ত যাবলৈ ইচ্ছা কৰে মই তাত যাব পাৰোঁ তেনে ধৰণৰ মোৰ এটা ফ্ৰীডম লাগে বুলি কৈছিলে তেওঁ কেতিয়া লাগে বুলি কৈছিলে হেতু ষ্টুডেন্টৰ সময়ত হেতু পাই গলে তেখেতৰ মতে তেখেত মানে মুক্ত হে বুলি ক'ব বিচাৰিছে later as a young man in Johannesburg যেতিয়া জোহানসবাৰ্গত আছিলে I earned মই ইচ্ছা প্ৰকাশ কৰিছিলোঁ for basic and honorable যেটো আমাক প্ৰয়োজনীয় আৰু যেটো সন্মানীয় যেটো স্বাধীনতা freedom of achieving my potential of earning my keep মানে মই নিজে যিখিনি উপাৰ্জন কৰিব লাগে সেই উপাৰ্জন কৰিব পৰা সুবিধাটো পালে মই স্বাধীন তাৰ পিছত কোৱা হৈছে but when I slowly saw that not only was I not free but my brothers and sisters were not free কৈছে কি যেতিয়া মই এটো কথা উপলব্ধি কৰিব আৰম্ভ কৰিলো যে কেৱল মই নহয় মোৰ নিচিনা মোৰ ককাই ভনী সকলো কি হৈ আছে স্বাধীন নহয় বুলি কৈছে হেতু কথা মই যেতিয়া উপলব্ধি কৰিছিলো I saw that it was not just my freedom মই তেতিয়া মই উপলব্ধি কৰিছিলো আৰু গম পাইছিলো এটো কেৱল মোৰে স্বাধীনতাৰ কথা নহয় মোৰ সকলো মানুহৰ কাৰণে মোৰ সকলো মানুহৰ স্বাধীনতাৰ কথা আছে হেতু বুলি কৈছে that was cartel যেটো আমাৰ পৰা কাহি লোৱা হৈ গৈছে বুলি কৈছে cartel মানে ৰিডিউস কমাই দিয়া হৈছে এত কি কৈছে but the freedom of everyone who look like I did আৰু যেতিয়া মই সকলোৰে ফ্ৰীডম যেনেকৈ দেখিলো গম পালো মানে সকলোৰে ফ্ৰীডম যে কাৰি লোৱা হৈ গৈছে সেই কথা যেতিয়া মই উপলব্ধি কৰিলো তেতিয়া কি কৈছে that is when I joined the African National Congress আৰু তেতিয়া মই কি কৰিলো African National Congress party join কৰিলো and that is when the hunger for my own freedom became আৰু তেতিয়াৰে পৰা মোৰ নিজৰ যেটো স্বাধীনতা হে স্বাধীনতাটো কি হৈ গল বুলি কৈছে the greater hunger for the freedom next ইয়াত লিখা আছে of my people আৰু তেতিয়াৰে পৰা মোৰ নিজৰ স্বাধীনতাটো কি হলে পৰিৱৰ্তন হৈ গলগে বুলি কৈছে মোৰ মানুহবোৰৰ স্বাধীনতালৈ পৰিৱৰ্তন হৈ গল বুলি কৈছে it was this desire for the freedom of my people to live their lives with a dignity and self respect that animated my life so animated মানে সজীৱ কৰা so ইয়াত কলে যে এই যেটো ফ্ৰীডমৰ যেটো ধাৰণা এটো মোৰ মানুহবোৰক এটা কি দিয়া এটা ভাল জীৱন দিয়া অৰ্থাৎ এটা ডিগনিটি সন্মান আৰু মৰ্যাদাপূৰ্ণ এটা জীৱন দিবৰ কাৰণে বা স্বাধীনতা দিবৰ কাৰণে মই কি হৈ গলো সজীৱ হৈ গলো বুলি কৈছে that transform a frightened young man যেটো মানে frightened young man প্ৰথম অৱস্থাত হি মানুহক ভয় কৰিছিলে into a bold one হি কি হল অলপ সাহসী হৈ গল বুলি কৈছে ঠিক আছে that drove a law abiding attorney মানে আছে উকিল ঠিক আছে প্ৰথম মানে হি অৱস্থাত কি আছিল ল নীতি নিয়ম মানি চলিছিল to became a criminal এটা কি হৈ গল হি ক্ৰিমিনেল হৈ গল হে স্বাধীনতাটো অৰ্জন কৰিবৰ কাৰণে that turned a family loving husband into a man without a home আৰু হে মানুহজন যি নেকি ফ্যামিলি ভাল পাইছিলে হে মানুহজনে কি হৈ গল এতিয়া হোমলেস হৈ গল ঘৰবিহীন হৈ গল বুলি কৈছে that forced a life loving man আৰু যি জীৱন ভাল পাইছিলে হি কি হৈ গল কি to live like a monk আৰু হি এটা সন্ন্যাসী বা এটা সাধুৰ দৰে জীৱন কটাবলৈ বাধ্য হৈ গলগে এই লাইনটোত কোৱা হৈছে I am not more virtuous or self sacrificing than the next man কৈছে যে মই ইমানো ভাল মানুহ বা মানে আত্ম বলিদান কৰা মানুহ নহয় but I found that I could not even enjoy the poor and limited freedom I was allowed when I knew my people were not free যেতিয়া মই উপলব্ধি কৰিলো যে মোৰ মানুহবোৰ স্বাধীন নহয় তাৰ মানে মোক যিখিনি স্বাধীনতা দিয়া হৈছে সেইখিনিক লৈ মই স্বাধীন বুলি নেহও বুলি কৈছে তাৰ মানে ময়ো স্বাধীন নহয় বুলি কৈছে নেক্সট কৈছে freedom is indivisible আৰু এই স্বাধীনতাটো কি নহয় ভাকাকো ভাগ কৰি দিব পৰা বস্তু নহয় বুলি কৈছে কাবাক কম দিলো কাবাক বেছি দিলো হেতু কথা নহয় বুলি কৈছে the change on any one of my people were the change on all of them বুলি কৈছে the change on all of my people were the change on me মানে কৈছে কি যদি এটা মানুহৰ ওপৰত এটা যদি চেইন পৰিছে তেতিয়া হলে মোৰ ওপৰতো হে চেইনটো পৰিছে তাৰ মানে এই কলা সম্প্ৰদায়ৰ যদি অধিকাৰটো যদি নাশ কৰা হৈছে তাৰ মানে মোৰো অধিকাৰটো নাশ কৰা হৈছে হেতু কথা ক'ব বিচাৰিছে এই লাইনটোৰ পৰা তাৰছত নেক্সট কৈছে I knew that the oppressor must be liberated just as surely as the oppressed বুলি কৈছে মই এটো কথা জানো বা জানিছিলো যে এই অপ্ৰেছৰ সকল যি সকল অত্যাচাৰ চলাইছে তেওঁলোককো আমি স্বাধীন কৰিব লাগিব যেনেকৈ আমি অত্যাচাৰ
অত্যাচাৰৰ সন্মুখীন হৈ থকা ব্যক্তিসকলক যেনেকৈ আমি স্বাধীন কৰাম এই অত্যাচাৰীসকলকো বা অত্যাচাৰ চলাই থকা ব্যক্তিকো আমি স্বাধীন কৰাব লাগিব কৈছে এ মেন হু টেক্স এৱে আদাৰ মেনছ ফ্ৰীডম এটা মানুহে যেতিয়া আন মানুহৰ স্বাধীনতা কাঢ়ি লৈ যায় তাক কি বুলি কোৱা হয় ইজ এ প্ৰিজনাৰ্ছ অফ হেট্ৰেড বুলি কোৱা হয় তেওঁলোকৰ অন্তৰত এটা ঘৃণা ভাৱ উপজাই দিছে বাধ্য কৰাই মানে সেইটো বুজাইছে হি ইজ লক বিহাইণ্ড দি বাৰ্ছ অফ প্ৰেজুডাইজ আৰু তেওঁক এনেকুৱা এটা তাৰমানে ইয়াত কি ক'ব বিচাৰিছে তেওঁক এই মানুহজন যি অত্যাচাৰ চলাইছে তেওঁ এটা প্ৰেজুডাইজ লৈ জীয়াই আছে প্ৰেজুডাইজ মানে হৈছে একো কাৰণ নথকাকৈ মানুহক যেতিয়া বেয়া পায় সেইটো হৈছে প্ৰেজুডাইজ আৰু এন নেৰো মাইণ্ডনেছ আৰু তেওঁলোকৰ মানসিকতাটো খুব ঠেক বুলি কৈছে আৰু সেইকাৰণে তেওঁলোকে অত্যাচাৰ চলিব বা অত্যাচাৰ কৰিবলৈ পাৰিছে বুলি কৈছে আই এম নট ট্ৰুলি ফ্ৰী ইফ আই এম টেকিং এৱে someone else freedom ঠিক আছে যদি মই কাৰোবাৰ যদি স্বাধীনতা যদি কাঢ়ি লৈছোঁ তাৰমানে ময়ো স্বাধীন নহয় সেই বুলি কৈছে just as surely as I am not free when my freedom is taken from me কৈছে যে যেনেকৈ মোৰ স্বাধীনতাটো কোনোবাই কাঢ়ি লৈ গৈছে তাৰমানে ময়ো স্বাধীন নহয় আৰু কাঢ়ি নিয়া সেই ব্যক্তিজনো স্বাধীন নহয় বুলি কৈছে the oppressed and the oppressor alike are robbed of their humanity তাৰমানে যিসকল অত্যাচাৰ চলাইছে সেই অত্যাচাৰ চলোৱা মানুহ আৰু যিসকল অত্যাচাৰ সন্মুখীন হৈছে সেই মানুহখিনিও কি নহয় বুলি কৈছে তেওঁলোকৰ পৰা কি লৈ যোৱা হৈছে মানৱীয়তাটো লৈ যোৱা হৈছে বুলি কৈছে কাৰো মাজতে মানৱীয়তা নাই বুলি কৈছে ঠিক আছে ইমানখিনি আছিল লেসনটো অলপ দীঘলীয়া গতিকে সময় লাগিছে ভিডিঅ'টো সম্পূৰ্ণভাৱে চাই অশেষ ধন্যবাদ যদি ভিডিঅ'টো ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব থ্যাংক ইউ ফৰ ৱাচিং